হেল্ল' ফ্ৰেণ্ডছ আজি আমি ডিচকাছ কৰিম পি এম কিষাণ সন্মান নিধি একৈছ নম্বৰ কিস্তিটো আপোনালোকে কেতিয়ালৈ পাব পাৰিব কেতিয়া দিয়া হ'ব এইবোৰ আজি ডিচকাছ কৰিম আৰু যদি আপোনালোকৰ নামবোৰ ক কটা গৈছে তেতিয়াহ'লে আপোনালোকে কেনেকৈ চেক কৰিব নিজৰ নিজৰ নামসমূহ এইবোৰো আজি আমি চাম যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যাতে কিবা এনেকুৱা যদি ইনফৰ্মেশ্যন আহে তেতিয়াহ'লে আপোনালোকক জনাবলৈ পাওঁ ইয়াতে যদি আমি চাওঁ দ্য হনাৰেবল প্ৰাইম মিনিষ্টাৰ হেজ ৰিলিজ দ্য টুৱেণ্টি ইনষ্টলমেণ্ট অফ পি এম কিষাণ অ'ন টু আগষ্ট টু থাউজেণ্ড টুৱেণ্টি ফাইভ টুৱেণ্টি ইনষ্টলমেণ্ট বা আমাৰ বিছ নম্বৰ কিস্তিটো পি এম কিষাণৰ দুই আগষ্টত দিয়া হৈছিলে এতিয়া একৈছ নম্বৰ কিস্তিটো আপোনালোকে কেতিয়ালৈ পাব পাৰিব ইয়াতে দিয়া হৈছে চাব পাৰে পিৰিয়ড ৱাইজ নাম্বাৰ অফ ফাৰ্মাছ বেনিফিটেড যদি ইয়াতে চাব পাৰে ডিচেম্বৰৰ পৰা মাৰ্চৰ ভিতৰত এবাৰ দিয়ে তাৰপিছত যদি আমি চাওঁ এপ্ৰিলৰ পৰা জুলাইৰ ভিতৰত দিয়ে আৰু আগষ্টৰ পৰা নৱেম্বৰৰ ভিতৰত দিয়ে আগষ্টৰ দিয়া হৈছে এতিয়া নৱেম্বৰৰ আপোনালোকে একৈছ নম্বৰ কিস্তিটো পাবলৈ সক্ষম হ'ব পাৰে একৈছ নম্বৰ কিস্তিটো পাবলৈ হ'লে অলপ দিলে হ'ব পাৰে কাৰণ কিছুমানৰ নাম কেঞ্চেল হৈ গৈছে কাৰণে চেক কৰি আছে যাৰ যাৰ নাম কেঞ্চেল হ'ব তেখেতসকলে টুৱেণ্টি নম্বৰ টুৱেণ্টি ওৱান ইনষ্টলমেণ্টটো নাপাব পাৰে সেইকাৰণে চেক কৰি আছে ভালকৈ কাৰ কাৰ নামটো কটা গৈছে যদি চাবলৈ বিচাৰে আপুনি ইয়াতে চাব পাৰে ন ইয়ৰ ষ্টেটাছ বুলি চাই ল'ব পাৰে নিজৰ নিজৰ নামসমূহ চেক কৰি যে আপুনি টুৱেণ্টি ওৱান ইনষ্টলমেণ্টটো পাব পাৰিব পাৰিবনে নাই এইবোৰ ইয়াতে আপুনি চেক কৰি ল'ব পাৰে নৰ ষ্টেটাছ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি আপোনালোকে কেপচা ফিল আপ কৰি আপোনালোকৰ নামসমূহ চেক কৰি ল'ব পাৰিব যে আপোনাৰ নামটো কটা গৈছে নে আপোনালোকে টুৱেণ্টি ওৱান ইনষ্টলমেণ্টটো পাবলৈ পাৰিব আৰু কাৰ কাৰ নাম কটা গৈছে বুলি ক'লে বহুতৰে ফেমিলি দুজনকৈ পাইছে কিছুমানে হাজবেণ্ড ৱাইফ পাইছে বা কিছুমানে দুজন বা তিনিজনলৈকে এটা ঘৰৰে পৰিয়ালৰ মানুহবোৰ পাইছে সেইকাৰণে সেইসকলৰ নাম কটা যাব বুলি কোৱা হৈছে আৰু কিছুমান বহুতো প্ৰব্লেমৰ ভিতৰত কটা গৈছে আপোনালোকে চেক কৰি ল'ব ভালকৈ এইখিনি ধন্যবাদ জনাইছোঁ